উদালগুৰির টংলাত চিকিৎসা সেবার নামত চলিছে কি আল্ট্রাসাউন্ড রিপোর্টত আহিল এটা সন্তানের কথা পিছে চিকিৎসালয়ত মহিলায় জন্ম দিলে দুটা সন্তান ব্যক্তিগত খণ্ডৰ এখন ক্লিনিকে বিপদ মাতিছে সৰ্বসাধাৰণ ৰাজ্যৰ ৰোগীৰ অজ্ঞাতৰ সুযোগ লৈ হেতালি খেলিছে নেকি ৰাজ্যৰ একাংশ চিকিৎসকে ৰাজ্যত পুনৰবাৰ প্ৰশ্ন উত্থাপন হৈছে ৰাজ্যৰ একাংশ চিকিৎসকৰ কাণ্ডক লৈ টংলাত চিকিৎসা সেৱাৰ নামত চলিছে কি প্ৰথমে আল্ট্ৰাসাউণ্ডৰ ৰিপৰ্টত আহিল এটা সন্তানৰ কথা কিন্তু চিকিৎসালয়ত মহিলাই জন্ম দিলে দুটা সন্তান চিকিৎসা সেৱাৰ নামত এতিয়া চলিছে কি ৰোগীৰ অজ্ঞাতৰ সুযোগ লৈ এতিয়া হেতালি খেলিছে নেকি ৰাজ্যৰ একাংশ চিকিৎসকে উদালগুৰি জিলাৰ টংলাত সংঘটিত হৈছে এই ঘটনা এগৰাকী গৰ্ভৱতী মহিলাই দীৰ্ঘদিন ধৰি টংলা আমতল চকৰ বৰা মছজিদৰ ওচৰত অৱস্থিত ব্যক্তিগত খণ্ডৰ চেলুটেৰী মাল্টি স্পেচিয়েলিটি হেল্থ ক্লিনিকখনত চিকিৎসা গ্ৰহণ কৰি আহিছিল প্ৰায় 7 মাহ ধৰি বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ অন্তত প্ৰতিবাৰে চিকিৎসকগৰাকীয়ে মহিলাগৰাকীক তেওঁৰ গৰ্ভত এটা সন্তানৰ অৱস্থিতিৰ কথা জনাই আহিছিল কিন্তু দেওবাৰে ভুক্তভোগী মহিলাগৰাকীয়ে পেটৰ বিষ অনুভৱ কৰাত পৰিয়ালৰ সদস্যসকলে টংলা ৰাজ্যিক চিকিৎসালয়ত ভৰ্তি কৰোৱায় কিন্তু কিছু সময় পিছত সকলোকে আচৰিত কৰি মহিলাগৰাকীয়ে দুটা সন্তান জন্ম দিয়ে এই ঘটনাৰ পিছতেই চেলুটেৰী মাল্টি স্পেচিয়েলিটি হেল্থ ক্লিনিকত চিকিৎসা চলোৱা ৰূপম চৰকাৰ নামৰ চিকিৎসকগৰাকীৰ বিৰুদ্ধে পৰিয়ালৰ লোক সৰব হৈ পৰিছে চলিটাৰী মেডিকেলৰ ন কিমান দিন আগত কৰাইছিল 7 মাহমান কেতিয়া জন্ম পালে কালি জন্ম পালে ক'ত হৈছে বাইদেউ বাচ্চাটো টংলা মেডিকেলত হৈছে মই মেছেজক মই যোৱাকালি হস্পিটেলত লৈ গ'লোঁ আৰু কি কয় মানে আল্ট্ৰাচাউণ্ড কৰাত তাৰমানে এজন বাচ্চা বুলি পেলাই কৈছিল আগতে আল্ট্ৰাচাউণ্ড কৰিছিল আৰু আগতে আল্ট্ৰাচাউণ্ড কৰিছিল এজন বাচ্চা বুলি পেলাই কৈছিল তাৰপিছতে এতিয়া যোৱাকালি সন্তান যোৱাকালি সন্তান আমাৰ দুজন হৈছে ক'ত কৰিছিলে আল্ট্ৰাচাউণ্ডটো এইটো আমাৰ আমতলা আমতলা যিখন আমাৰ এটা মানে টংলা হস্পিটেল কি বুলি ক'লে এইটো লেবৰেটৰী সেইটো কি চেলুটেৰী চেলুটেৰী তাৰমানে আচলতে আল্ট্ৰাচাউণ্ড কৰিছিলে আৰু তাতে তাৰমানে সন্তান এজনীয়ে থকা বুলি পেলাই ক'লে এটাই থকা বুলি পেলাই ক'লে কিন্তু কথা হৈছে কি যোৱাকালি আমি হস্পিটেল ভৰ্তি কৰাৰ পিছত আমি দুটা সন্তান লাভ কৰিলোঁ গতিকে আচলতে তাতে এটাই ওলালে তাৰ হস্পিটেলত আকৌ যেতিয়া অপাৰেশ্যন হয় বা যিকোনো এটা হেৰি হয় তেতিয়াতো আৰু দুজনে পালোঁ আমি কিন্তু আচলতে কেনেকুৱা কি ধৰণৰ হ'ল কিন্তু আচলতে গাঁৱৰ মানুহখিনি আমি এটা আচৰিত আৰু চৰকাৰী মেডিকেলত লৈ যোৱা হৈছিলে তেনেকুৱা এতিয়া দেখা চবতো আৰু যথেষ্ট ভুল হোৱা বুলি ক'লে ক'ব খোজোঁ আমাৰ আমি আচলতে ইমান ডাঙৰ এটা ভুল কেনেকুৱা হ'ব পালে সেইটো আচৰিত এতিয়া গাঁৱৰ মানুহখিনি আমাৰ বহুতখিনি মানুহেই তাৰমানে চিন্তিত এতিয়া আচলতে আমি মই যুৱ ছাত্ৰ পৰিষদ আঞ্চলিকৰ ছেক্ৰেটৰী হয় একচুৱেলি টংলা আঞ্চলিকৰ হঠাৎ গম পালোঁ আমাৰ মীনা কছাৰী নামৰ এজন পেচেণ্ট ইয়াত আল্ট্ৰাচাউণ্ড কৰিব আহিছিল আল্ট্ৰাচাউণ্ড ৰিপৰ্টত যিজন আমাৰ ডক্টৰ ৰূপম চৰকাৰ বুলি যিজন ডক্টৰ তেখেতে মানে আল্ট্ৰাচাউণ্ড ৰিপৰ্টত মানে ছিংগল বেবী থকা বুলি তেওঁসকলে ৰিপৰ্টত লিখিছে কিন্তু যেতিয়া ডেলিভাৰী হেৰি হ'ল যোৱাকালি কিন্তু তাতে যম সন্তান জন্ম পাইছে কেনেকৈ আচলতে টেকনিকেলৰ প্ৰব্লেম নে ডক্টৰজন অভিজ্ঞ ডক্টৰ নহয় ইয়াত আমাৰ কিন্তু সন্দেহ হৈছে কাৰণ নতুন এটা অনুষ্ঠান যিখন চিলিটাৰী আপোনাৰ স্পেচিয়েলিটি ক্লিনিক যিখন নতুনকৈ খুলিছে আমিও বিচাৰোঁ যে এখন টংলাখন চহৰত এখন নতুন এখন প্ৰতিষ্ঠান গঢ় লৈ উঠিছে আমিও আশা ভাল লাগিছে যে আমি দূৰত বহুত বহুত দূৰত আমি পেচেণ্ট লৈ যাব লগা হয় কিন্তু ওচৰতে এখন হৈছে কিন্তু এনেকুৱা ধৰণৰ যদি অভিজ্ঞ ডক্টৰ নোহোৱাকৈ যদি এওঁলোকে ক্লিনিক চলাই আছে কিন্তু এইটো মানে ৰাইজৰ কাৰণে কিন্তু এটা ভয়াৱহ কথা
গতিকে আমি ইয়াৰ বিভাগীয় কৰ্তৃপক্ষক আমি দাবী জনাম যে এই ইয়াৰ বিপৰীতে ব্যৱস্থা ল'ব লাগে। আৰু তেখেত চৰকাৰী গোৱালগুৰি চিভিলৰ তেখেত ডক্টৰ বুলি গম পাইছোঁ, কিন্তু চৰকাৰী ডক্টৰ হৈ তেখেতে এই প্ৰাইভেট চেক্টৰত তেখেতে কাম কৰিব পাৰে নে নোৱাৰে আচলতে ইয়াৰ ভিতৰুৱা কণ্ডিশ্যনবিলাক আচলতে বিভাগীয় কৰ্তৃপক্ষবিলাকে জানিব, আৰু আমিও ইয়াৰ ওপৰত মানে RTI মাৰিম, নিশ্চয় RTI মাৰি জানি ল'ম কথাখিনি প্ৰাইভেট চেক্টৰত তেখেতে কাম কৰিব পাৰে নে নোৱাৰে, আৰু যদি নোৱাৰে ইয়াৰ বিপৰীতে কিন্তু আমি নিশ্চয় আমি ইয়াৰ ব্যৱস্থা নিশ্চয় ল'ম। মীনা কছাৰী নামৰ এগৰাকী পেচেণ্ট টঙা চুমাৰ পৰা নিবাসী, তেখেতে 7 মাহ প্ৰেগনেঞ্চি আছিলে তেখেতে, তেখেতে টঙলা চিকিৎসালয়ত আমাৰ যিখন সামৰিক চিকিৎসালয় আছে তাতে তেওঁ ট্ৰিটমেণ্ট কৰি আছিলে, কিন্তু তেখেতৰ তাত আমাৰ দুৰ্ভাগ্যবশতঃ যে আমাৰ সেই চিকিৎসালয়ত আধাচনৰ কোনো সঠিক ব্যৱস্থা নাই, আৰু তেওঁলোকে আধাচনৰ কাৰণে এখন এই আমাৰ টংলাৰ মাজমজিয়াত থকা চেলৰী মাল্টি স্পেচিয়েলিষ্ট ক্লিনিকত তেওঁলোকে আধাচন কৰিবলৈ আহিলে, আৰু ইয়াত থকা এগৰাকী তথাকথিত ডক্টৰ, আমি তেওঁ ডক্টৰ বুলি ক'বলৈ আমাৰ মানে মানে কি ক'ম, বেয়া লাগিছে, আমি তেওঁ ডক্টৰ নহয় বুলি আমি ডাইৰেক্টলি আখ্যা দিম, কাৰণ এজন অলভদ্ৰ ডক্টৰে ৰিপৰ্ট কৰিলে যে সেইগৰাকী ব্যক্তিৰ মহিলাগৰাকীৰ পেটত এগৰাকী বাচ্চা আছে, আৰু সেইমতে তেওঁলোকে তেনেকৈ চলি গ'ল, কিন্তু যেতিয়া ডেলিভাৰী সময় হ'ল, যেতিয়া প্ৰসূতিগৰাকী যেতিয়া ডেলিভাৰী কৰে তেওঁলোকৰ যমজ সন্তান জন্ম হ'ল। এতিয়া আমাৰ প্ৰশ্ন হ'ল এই ক্লিনিকখনলৈ আৰু ইয়াত থকা সেই অলভদ্ৰ ৰূপম চৰকাৰ নামৰ এই ডক্টৰজনক যে তেওঁ ক'ত কেনেকৈ তেওঁ প্ৰেক্টিছ কৰি আহিলে, তেওঁ ক'ত কেনেকৈ তেখেতে তেওঁ মানে কি ক'ম লাইচেঞ্চ পালে ইয়াতে এই ভুল ৰিপৰ্ট কৰিবৰ কাৰণে, আজি এইটো ভুল ৰিপৰ্টত এই প্ৰসূতিগৰাকীয়ে কষ্ট পালে, তেওঁলোকৰ আজি যি নৰ্মেল ডেলিভাৰী কৰি যি তেওঁলোকে কষ্ট ভুগিব লগা হয় ইয়াৰ উত্তৰ কোনে দিব, ইয়াৰ প্ৰত্যুত্তৰ আমাক লাগে, আৰু আমি ইয়াৰ পৰা আমি দাবী জনাব বিচাৰিছোঁ যে এইখন ক্লিনিকখন বন্ধ হ'ব লাগে অতি শীঘ্ৰে, ইয়াৰ ওপৰত আইনী ব্যৱস্থা ল'ব লাগে, ডক্টৰজনৰ লাইচেঞ্চ কেঞ্চেল কৰিব লাগে, আমাৰ যুৱ ছাত্ৰ পৰিষদ ওদালগুৰি জিলা সমিতিৰ এইটোৱেই দাবী। দাদা তেওঁ যিহেতু ওদালগুৰি চিভিল হস্পিটেলত প্ৰেক্টিছ কৰি আছে আৰু তেওঁ প্ৰাইভেট ক্লিনিকত প্ৰেক্টিছ কৰি আছে, কি কৰিব এইটোতে এইটোতো চৰকাৰে ইয়াৰ ওপৰত অতি শীঘ্ৰে ব্যৱস্থা ল'ব লাগে, কাৰণ তেওঁ এখন চৰকাৰী চিকিৎসালয়ত কাম কৰি থকা অৱস্থাত তেখেতে কি হিচাপে তেখেতে এখন প্ৰাইভেট চিকিৎসালয় তেওঁ প্ৰেক্টিছ কৰিবলৈ তেওঁ সুবিধা পালে, কাৰ চব চোৱা ইয়াত নিশ্চয় হয়তো চৰকাৰ মিলিত হৈ আছে, আৰু যদি চৰকাৰ যদি ইয়াত মিলিত হৈ নহয় নাই তেখেতৰ ওপৰত বিহিত ব্যৱস্থা লওক, অতি শীঘ্ৰে ব্যৱস্থা লওক আৰু অতি শীঘ্ৰে তেওঁ লাইচেঞ্চ কেঞ্চেল কৰক। তাৰপিছতে সাংবাদিক গৈ উপস্থিত হয় সেই চিকিৎসকগৰাকীৰ ওচৰত, চিকিৎসকগৰাকীয়ে নিজ মুখেৰে মানি লয় তেওঁ চিকিৎসাৰ নামত কৰা ভুলৰ কথা। Salutary মাল্টি স্পেচিয়েলিটি ক্লিনিকত আপুনি মই সানডে মৰ্নিং 11 to 2 Salutary মাল্টি স্পেচিয়েলিটি ক্লিনিক বহু পেচেণ্ট চাওঁ। Salutary ক্লিনিক চাই এই মিনু কছাৰী নামৰ পেচেণ্টটোত এজনটো তেওঁৰ আল্ট্ৰাছ'ন'গ্ৰাফি কৰিছিল প্ৰেগনেঞ্চি ৰিলেটেড, তাতে মানে আপুনি ছিংগল চাইল্ড ডিটেক্ট কৰিছিল, সেই ৰিপৰ্টটোত আপোনাৰ ছিগনেচাৰ আছে, টেষ্ট আপুনি কৰিছিল? এক্স্যাক্টলি, টেষ্টটো আল্ট্ৰাছাউণ্ডটো মই কৰিছিলোঁ, মই ছিংগল চাইল্ড ডিটেক্ট কৰিছিলোঁ, কিন্তু পিছত ডেলিভাৰী হওঁতে টুইন ওলালে, এইটো মোৰ এৰৰ আছিলে, হিউমেন এৰৰ আছিলে ডিউৰিং দ্য আল্ট্ৰাছাউণ্ড ছ'ন'গ্ৰাফি। কেনেকৈ হ'ল এৰৰটো? এৰৰ কেনেকৈ হ'ল এইটো ক'বলৈ টান, এৰৰ মানে এৰৰ হয় আৰু। নাই নাই, আপুনি বিৱৰণ ক'ব লাগিব যিহেতু আপোনালোকৰ ওপৰত নাম আছে। এৰৰ এৰৰ মানে কি আপুনি বুজি পায় নে? হিউমেন মিষ্টেক, মিষ্টেকটো কেনেকৈ হ'ল, এইটো মিষ্টেক কেনেকৈ হ'ল এইটো ক'বলৈ টান হয় ন? আপুনি এনেকুৱা মিষ্টেক আগতে কৰিছে নেকি? মোৰ তেনেকুৱা মনত নাই, তেনেকুৱা আকৌ ডাইৰেক্ট কৰা মিষ্টেক, তেনেকুৱা মিষ্টেক কৰা মানে এইটো নৰ্মেল মিষ্টেক আৰু কোনো নৰ্মেল এবনৰ্মেল মিষ্টেক নাই, মিষ্টেক ইজ মিষ্টেক। কিন্তু আপোনাৰ মিষ্টেকৰ কাৰণে যে পেচেণ্টটোৰ যদি কালি কিবা এটা কেজুৱেলিটি হ'ল হয় বা কিবা এটা চিৰিয়াছ কিবা হ'ল হয় কিবা হ'ব গৈ সেইটো দায়িত্ব নহয়, বৰ্তমান পেচেণ্টটো ষ্টেবল আছে, দুটা হলদি বাচ্চা ডেলিভাৰ কৰিছে, পেচেণ্টটো এবছলুটলি ফাইন। আপুনি বস্তুটো ডিটেক্ট কৰিব পৰা নাই এওঁলোকৰ ইমান ৱেল ইকুইপ মেচিনাৰী থকাৰ পিছতো ওয়েল ইকুইপ মেশিন মানে আল্ট্ৰাছাউণ্ড মেশিন ইজ ডুইং ফাইন, কিন্তু 7 মান্থতো কেতিয়াবা হিউমেন এৰৰ কাৰণে ডিটেক্ট কৰিব নোৱাৰিব পৰা যায়, এইটো হিউমেন আইডিয়ালি ডিটেক্ট কৰিব লাগে কিন্তু ডিটেক্ট হোৱা নাই, এইটো মোৰ এৰৰ হৈছে, এইটো মিষ্টেকটো আপোনাৰ,
দিস ইজ এরর নট মিস্টেক মিস্টেক ইন দ্য সেন্স এটো এটো মোর এরর স্বাভাবিকতে ভুলটো আপোনাৰ নিশ্চয় অবভিয়াসলি এটো মোর এরর ভুল আপোনাৰ ভুল হয় মেডিকেল সেন্স এনে কোনো হয় হিউম্যান এরর ইজ ভেরি কমন স্বাভাবিকতে আপোনাৰ ভুল হয় না হয় স্বাভাবিকতে ইন দ্য সেন্স কি মানে নরমালি এনেকো ভুল হৈ থাকে আপোনালোকৰ নরমালি হৈ থাকে আজলৈকে হোৱা নাই এটো ফার্স্ট টাইম হৈছে এটো প্ৰথম ভুল মোর দেখা মোৰ ফার্স্ট টাইম এটো এটো স্বীকাৰ কৰিছে আপুনি ভুল হয় এক্স্যাক্টলি ভুল বুলি মই স্বীকাৰ কৰিছো এতিয়া এই বিষয়টোক লৈ সচেতন মহলত চৰ্চা চলিছে যে সঁচাকৈ চিকিৎসাৰ নামত একাংশ চিকিৎসকে ৰোগীৰ জীৱনক লৈ হেতালি খেলিছে নেকি। ওদালগুৰিৰ পৰা চিন্ময় ডেকাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।